ঘৰত আছ নাই তই? আছো আছো ঘৰতে। লকডাউন দিছে ক'ৰ বাপেৰ মলে যাবি? সেইটোকে তই ভালকে ক'ব নোৱাৰ নি? নোৱাৰো, তোৰ মাথাত নধৰে নি লকডাউনত মানুহ ঘৰত থাকে নে ক'ত থাকে? নধৰে আকৌ মেথাত, সেইকাৰণে সুধিছো। তই মোৰ লগত খেলিবলৈ যাবি নি? মইতো খেলিবলৈ লগ ধৰিবলৈহে আহিছিলো। অঁ হয় নি, কি খেলিবি? ফিফা খেলিম আকৌ। ফিফা খেলিবলৈ মোৰ মোবাইলকে নাই। গৰুটো এইটো মোবাইলত নেখেলো নহয়, মই একদম ডাঙৰ ডাঙৰ বাঁহৰ বন্দুক বনাই থৈছো, আমাৰ বাৰী পাছফালেহে খেলিম। বৈ তেতিয়া আমি সঁচা সঁচি ফিফা খেলিম আজি। হে সঁচাকে নি? এ বৈ বৈ, ৰবলৈ সময় নাই বৈ। ঐ ক'ত যাৱ তহঁতি? পাপাহে ভেবেলাৰ লগত খেলিবলৈ যাওঁ। আঁতৰি আহিছ নাই তই তাৰ চপা? তই মৰিব হৈছে নি? অ' কেলে আকৌ? লকডাউন তহঁতক ঘৰত থাকিবলৈ দিছে নে গেডাৰিং পাতিবলৈ দিছে? বৰ্তা আমি গেডাৰিং নাই পতা নহয়, দুটাহে আছো, আপুনি আহিহে তিনিটা হৈছে। একদম চুপ থাক তই, ঘৰত লেটিনত সোমাই হাগি থাকিব লাগে, লোকৰ ঘৰে ঘৰে আহি কৰোণা সংক্ৰমণ কৰিছ। অ' বৰ্তা, মোৰ গাত কৰোণা নাই নহয়। কেনেকে গম পালি তই নাই বুলি? ভেকচিন ল'লি নাই তই? নাই লোৱা ভেকচিন। চালা, ভেকচিন নোলোৱাকে তই লোক চোতালত সত্ৰীয়া নৃত্য নাচিবলৈ আহিছ? অ' বৰ্তা, মইনো কি কৰিলো? আমাৰ লংকেশক যে আহি খেলিবলৈ লগ ধৰিছ, তাৰ কৰোণা হ'ব নাই, আৰু আমাৰ চোতালখনলৈ আহি গোটেই কৰোণা বিয়পাই পেলালি। এতিয়া গোটেই চোতালখন মই চেনিটাইজ কৰিব লাগিব। হ'ব দিয়ক, বৰ বেছি কৰে একেবাৰে, আপোনাৰ ল'ৰাকে খেলিবলৈ লগ নধৰোঁ, যাওঁ মই। হ'ব যা যা, একদম নাহিবি এফালে, ভেকচিন লৈহে আহিবি, বাপেৰক সোনকালে ভেকচিন দিয়াই দিবলৈ ক। বৰ বেছি কৰে একেবাৰে, মই একদম মেথা চেথা বেয়া হৈ যায়। কি হ'ল ল'ৰাটোৰ? এই আমাৰ বৰ্তাটো, মই লংকেশক খেলিবলৈ লগ ধৰিবলৈ মাতিবলৈ গ'লো, মোক খেদি পঠিয়ালে। তোৰ গাত বোলে কৰোণা আছে, তই বোলে কৰোণা বিয়পাবলৈ আহিছ, লেটিনত সোমাই হাগি থাকিব লাগে বোলে, তই বোলে ভেকচিন ল'লি নাই? একদম ভেকচিন নোলোৱাকৈ বোলে এফালে নাহিবি, একদম ভেকচিন লৈহে আহিবি, মোক খেদিলে। এই হ'ব দে আৰু, বৰ্তাই এনেই ধেমালিহে কৰে, তোক এনেই ধেমালিতে কয় আৰু, তই বেয়া পাব নালাগে নহয়। বৰ্তা কেনেকুৱা তই জানইচোন? হ'ল বুলিয়ে এনেকৈ কৈ খেদে নি? হেৰি, ভেকচিন বুলি ক'লে মনত পৰিছে, এই আমিও গোটেইকেইটাই ভেকচিনটো লৈ আহিব লাগিছিলে নহয়। এই বাদ দিয়া, এনেও কৰোণা নহয়, লকডাউন দিছে, ঘৰত ভাত খাই শুই থাকিব লাগে, সেইবিলাক কোনে ল'বলৈ যায়? বৰ বেয়া মানুহ দেই আপুনি, নিজৰ কথাটো চিন্তা নকৰে নকৰে আমাৰ সবৰ কথাও চিন্তা নকৰে ন, আমিও মানে মৰিলে মৰি যাওঁ। সেইটো কথা নহয় অ', লকডাউন দিছে, ঘৰতে সোমাই আছোঁ, ক'লৈকো ওলাই যোৱা নাই, এই কৰোণা ক'ৰ পৰা হ'ব, এনেই এনেই ভেকচিনটো লৈ লাভ নাই নহয়। হ'ল বুলি আপুনি কি নল'ব নি? এইটো নিজৰ ছেফটিহে লৈ থোৱাটো, কৰোণা কেতিয়া কেনেকৈ হয় আপুনি গম নাপায় নহয়, আগতীয়াকৈ লৈ থোৱাটো ভাল আকৌ। বৰ অবুজন দেই তুমি ধমেশ্বৰী, কথাবিলাক বুজি নোপোৱা, এনেই এনেই গাড়ী এখন ভাড়া কৰি পইচা সোপা যাব নাই বাৰু, তাৰ বদলি ঘৰত মাছে ভাতে খাই শুই থকাই ভাল, এই ৰাতিকে আজি কচ মাছ আনিম। বৰ চিপচ মানুহ এইটো, কেলে যে বিয়া হৈছিলোঁ আৰু মই। এই চিপচ বুলি ক'লে একদম মোৰ ধৈৰ্য সীমা হেৰাই যায়, ওলোৱা ওলোৱা চবকে বেজী খোজ দিয়াই আনো, ভেবেলা ওলা। নাযাওঁ দেই মই, পকৰত বেজী দিব মোক। বাপেৰহঁতে তোক পকৰত বেজী নিদিয়ে, হাতত দিব বৈ। মই ওলাওঁগে সোনকালে, আপুনি গাড়ীখন মাতক। গা ধুগে যা, গোটেই গা পহু পহু গোন্ধ। বুদ্ধেশ্বৰী সোনকালে ওলাগে যা, ভেকচিন ল'বলৈ যাব লাগে। অ'কে পাপা। হেল্ল' জিতেন, ঘৰতে আছানে? অঁ, এই ডিউটি এটা আছিলে তোমাৰ চেদা খোৱা, অকল চেদা খাই খাই বহি থাকিব লাগে। এই সোনকালে গাড়ীখন লৈ এফালে ওলাই আহাচোন, এফালে যাবলগীয়া আছে, এই ভেকচিন ল'বলৈ যাওঁ, সোনকালে আহাচোন গাড়ীখন লৈ টাটা চুমুখন। অঁ অঁ, একো নাই, আমি ভেকচিন ল'ম, তুমি বাহিৰত চেদা মলি মলি বহি থাকিবা। হ'ব আহা তুমি সোনকালে। আহিছে সি, ব'লা। অ' ধমেশদা, হ'ল নাই, আহক আহক, মই পালোহি। অঁ জিতেন, তুমি পালাহি, মাস্ক চাক্স নলগোৱাকৈ আহিলা যে, আমি লৈ লৈছোঁ বেগত ভৰাই, গাড়ীৰ ভিতৰত মাৰি ল'ম। আছে আছে, মোৰো সেই গাড়ীৰ ভিতৰতে আছে মাস্ক, সেই ঘনে ঘনে চেদা খাই থাকিব লাগে নহয়, সেইকাৰণে খুলি থৈ দিওঁ, আৰু আমাৰ সেই চেদা খোৱা মানুহ কৰোণা নহয় নহয়, আমাৰ মুখত ভুলতো কৰোণা নোসোমায়। হয় নি, ব'লা তেতিয়াহ'লে। আহক আহক সোনকালে, আৰু অলপ দেৰি পাছত কাৰ্ফিউ লাগিলে পুলিচে মৰিয়াই টিকা ফালিব। মই আগফালে উঠিম ড্ৰাইভৰ ওচৰত, আৰু ধমেশ্বৰী বুদেশ্বৰী তুমি মাজত বহি লোৱা ডাঙৰ ছিটটোত, আৰু ভেবেলা তই ক'ত উঠ উঠ আৰু, পিছত উঠনে আগত উঠনে মাজত উঠ। বুদেশ্বৰী আহ আমি বহি লওঁ, ভেবেলা তই ক'ত বহব, মইহে সদায় পাওঁগে পাছফালে অকলে অকলে বহিবলৈ, নবহো যা, মই মাজতে বহিম।
হস্পিটেল পাই গ'লোহি। আমি যাওঁ, তুমি বাহিৰতে ৰখি থাকা। তুমিও ল'বা নি ভেকচিন? নাই নাই, নলওঁ, কাম নাই এইবিলাক। মই চেদা খায়ে আছো নহয়, কৰোণা নহয়। হ'ব তেতিয়াহ'লে, আমি আহিছোঁ। অ' হয়তো মোলে চাচোন। অ' ধমেশ দা, ভেকচিন ল'বলৈ আহিলে, গোটেই পৰিয়াল উঠাই আনিলে। অঁ মোলে চ, গোটেই পৰিয়াল উঠাই লৈ আনিছোঁ। বৰ ভেকচিন লওঁ ভেকচিন লওঁ কৈ আছে, চব লৈ আহিছোঁ বোলো, বৈ ভেকচিন দিয়াই আনোগৈ। অঁ তুমি কেতিয়া আহিলা? ধমেশ দা মোৰ কথা নক'বই আৰু, ৰাতিপুৱাই আহিলোঁ গাহৰি মাংস আৰু ভাত পানী নোখোৱাকৈ। ইমান দীঘল লাইন, ইমান মানুহ, মই কৈছোঁ নহয় ভোজ দিলেও ইমান মানুহ নহয় খাবলৈ, ইয়াত ভেকচিন লোৱা যিমান মানুহ। সেই তেতিয়াৰ পৰা ৰখি ৰখি এতিয়া মানুহ কমিছেগৈ আৰু, এতিয়া পাম। অঁ আমি তেতিয়াহ'লে ভাল টাইমতে পালোহি, মানুহ চানুহ নাই, কমি আছে, ভালেই হ'ব, পটককৈ লৈ যামহে আৰু। আপোনালোকেতো ভাল টাইমতে পাইছেহি, মইহে ৰাতিপুৱাৰ পৰা বিহু দেখি গৈছোঁ, এখন মাস্ক মাৰোঁতে মাৰোঁতে মোৰ এখন মুখ গোটেইখন পানী পিঠা নিচিনা হৈ গৈছে। অ' হয় নি? অঁ আকৌ দেখা নাই, যিখন গৰম, মই কাপোৰ কানিকে খুলি থৈ আহিছোঁ ঘৰত, এই মাস্কখন পিন্ধি থাকিবলগীয়া হৈছে বাধ্যতামূলক। কিনো কৰিবা, উপায় নাই নহয়। ধমেশদা বলক বলক, আপোনালোকৰ নামকেইটা ভৰ্তি কৰাই দিওঁগৈ, মোৰ লগত বলক। বলা বলা। অ' হস্পিটেল বাইদেউ, নতুন মানুহ আহিছে, নাম ভৰ্তি কৰক। অ' আচ্ছা, মানুহ কেইজন আহিছে আপোনালোক? মানুহ আমি গোটেই পৰিয়ালটো উঠি আহিছোঁ। সৰু ল'ৰা ছোৱালী আছে ন? আছে, এইটো মোৰ ল'ৰা আছে, পেটুকনা হৈ আছে, আৰু সেইজনী মোৰ ছোৱালী আছে, বিয়া হ'ব হৈ আছে। অ' ঠিক আছে, নামকেইটা জনাবচোন আপোনালোকৰ। মোৰ নামটো হৈছে ধমেশ্বৰ দাস। ধমেশ্বৰ দাস ন, আৰু ভাইটি তোমাৰ নামটো? অ' ডাক্তৰনি বাইদেউ, মোৰ নাম হৈছে ভেবেলা দাস, ৰাস্তাত ঘূৰি ফুৰা ভবুলাটোৰ নাম লিখি নিদিব আকৌ। নাই নিলিখোঁ, ভেবেলা ভবুলা অকণমান একেই বাৰু। অঁ সেইকাৰণে কৈ দিছোঁ আপোনাক। আৰু বাকী আপোনালোকৰ? মোৰ নামটো বাইদেউ ধমেশ্বৰী দাস, আৰু মোৰ নামটো বুদেশ্বৰী দাস, বৰ ধুনীয়া নাম। অ'কে তেতিয়াহ'লে, আপোনালোকে এডোখৰতে বহি ৱেইট কৰক, ছাৰে আপোনালোকক ভিতৰলৈ মাতিব, আৰু আপুনি খালী গাড়ী থকাজন অথনি ৰাতিপুৱাই আহিলে নহয়, যাওক ভেকচিনটো লৈ লওক আপুনি প্ৰথমতে। ধন্যবাদ বাইদেউ, ৰাতিপুৱাৰ পৰা ৰৈ ৰৈ পেপেলা কাটি গ'লোগৈ, এতিয়াহে পাইছোঁ। ধমেশ্বৰদাহঁত আপোনালোক বহক, মই ভেকচিনটো লৈ লওঁ। আপুনি ইমান হৃষ্টপুষ্ট মানুহ, হিচাপত আপুনি কৰোণা ভেকচিন নল'লেও হয়। পাছত কৰোণা হৈ মৰিলে আপুনি বস্তাত ভৰাই পেলাই থৈ আহিবগৈ নেকি? আপোনালোক বহক, মই যাওঁ। অ' পাপা, মোৰ হ'লে ভয় লাগিছে, এতিয়া বেজী দিব নহয়, মোৰ গোটেই গাটো চেৰেং বেৰেং লাগি গৈছে। হেই একো নহয়, বেজীহে এইটো অকণমানি অকণমানি জোং এটা গাত ভৰাই দিব, সেই পৌৱাতে কামোৰা নিচিনা লাগে, সেই গুই পৌৱাতে কামুৰিলে যেনেকুৱা লাগে সেনেকুৱাই লাগিব, তই গমেই নাপাবি। মোৰ ভয় লাগে, এইটো ভৰাই দিলে দিখাব বেজীটো। একো নহয় অ' ল'ৰা, তই বেজীটো দিওঁতে তই চকুকেইটা মুদি থাকিবি, এক ছেকেণ্ড লাগিব তই গমেই নাপাবি, পটককৈ দিটো হৈয়ে যাব। সেই এক ছেকেণ্ডতে মই হাগি যাম, তোক হাগিছ আৰু পেম্পাচ পিন্ধাই আনিব লাগিব তেতিয়াহ'লে। নিজে পিন্ধি যাবি তই হাগিছ আৰু পেম্পাচ। ভেকচিন লৈ হৈ গ'ল মোৰ, ধমেশদা এবাৰ আপোনাক মাতিছে, যাওক। অ' হয় নি, এই মোলেশ্বৰ দুখ চুখ পায়নি বাৰু বেজীটো দিওঁতে? হেই কাম নাই এইবিলাক, মই যিচুত বাউসী বনাই থৈছোঁ, বেজী সোমাবলৈকে মন কৰা নাই, একো কেটকুটেই নহ'লে মোৰ। ঠিক আছে তেতিয়াহ'লে, তোমালোক বহা, মই ভেকচিনটো লৈ লওঁ, মই তোমালোকক ভিতৰৰ পৰা মাতি দিম। ছাৰ সোমাব পাৰোঁনে? আহক আহক সোনকালে, ভেকচিনটো দি দিওঁ, ইয়াতে বহি দিয়ক, মই মেচিনটো ফিট কৰি লওঁ। এক ছেকেণ্ড ৰ'ব, এয়াৰ সোমাই আছে, উলিয়াই লৈছোঁ। দৰৱটো দিয়াৰ আগত জেগাডোখৰ অলপমান মালিচ কৰি ল'ব লাগিব, তেতিয়াহে গোটেই গা দৰৱটো ভালকৈ বিয়পি যাব। কি কৰে কৰক আৰু, সোনকালে বেজীটো দিয়ক, কিবা ভয় ভয়হে লাগিছে। ৰ'ব, ভয় নকৰিব, দিছোঁ। আৰ্যৱতী! হেই নিচিঞৰিব হ'লেই, এই বুঢ়া মানুহটোৱে ইমান চিঞৰে নি? নহয় মানে, বহুত দিন বেজী লোৱা নাই নহয়, সেই 20 চনৰ পৰা এতিয়ালৈকে এবছৰ হ'ল আৰু ঘৰতে সোমাইহে আছোঁ, সেই পটককৈ বেজীটো সোমালত সহ্যই নহ'লে, বিষটো একদম মুখেদি চিঞৰ ওলাই গ'ল। একো নাই, হৈ যায় কেতিয়াবা এনেকুৱা, আপোনাৰ হৈ গ'ল, এতিয়া আপোনাৰ ল'ৰাটোক মাতি দিয়ক গেজক। ঐ ভেবেলা এইফালে আহ, মোৰ লৈ হৈ গ'ল, এবাৰ তোক ল'বলৈ মাতিছে, আহ। মোৰ ভয় লাগিছে, মই নাযাওঁ। ঐ তই আহিছ নাই, তোক মাৰ লাগে নি? ঐ মোলাছ, তাক ধৰি লৈ আনাচোন, সি কেলৈ নাহে, তাক চুচুৱাই লৈ আনা। মইহে বলে পাৰিম, সি কেলে বেজী ল'বলৈ নাহে, তাক বেজী দিয়াই দিম নহয় মই। অ' মোৰ ভয় লাগিছে বেজী ল'বলৈ, মই বেজী নলওঁ, ঘৰলৈ যাওঁগৈ, মই চাওঁ, ভাত খাই শুই থাকোঁগৈ।
তুমি বেজিটো লৈ লোৱাচোন, তোমাক মই হোটেলত গাহৰি মাংস ভাত খুৱাই নিম। নেখাওঁ, মই ঘৰত দাইলে খাম। এনেকেহে আনিবলগীয়া হৈছে নি? এই কি ক'ব, সৰু সৰু ল'ৰা ছোৱালীবিলাক বৰ প্ৰব্লেম নহয়। এই কালি দুটামান আহিছিলে, এনেকুৱা তেতো ফালি ফালি চিঞৰিলে নহয়, মোৰ চকলেট খুৱাওঁতে 150 টকা গ'ল। চকলেট খুৱাবই নালাগে ইহঁতক, পকৰত ভোট জলকীয়া ঘঁহি দিব লাগে, দৌ মাৰিব। ইয়াক এতিয়া চাবিচোন, মই ফলা হৈয়ে মৰিয়াম, সি কেলৈ কথা শুনা নাই মোৰ। ভাইটি আহা আহা, কেলে ভয় কৰিছা, দুখ নাপায় নহয়, তোমাৰ ভালৰ কাৰণেহে দিছো বেজিটো, আহা। ইমান ভাল যদি মোৰ ভাগতো আপুনিয়ে লৈ লওক। মোলেচ উঠাই দিয়াচোন তাক, উঠাই দিয়া, ধৰি দাঙি উঠাই দিয়া, তুমিহে পাৰিবা তাক বেজি দিয়াব। ই মোৰ লগত পাৰিব নি? ইয়াক মই ঠেকেচি বহাই দিম নহয়, ডক্টৰ ছাৰ আহক, ইয়াক বেজি ভৰাই দিয়ক। দা মোক এৰি দিয়ক, নহ'লে আপোনাৰ গাহৰি বিকি নহ'ব আজি পৰা, মই খাওঁ দিম। খাওঁ দিলে মই পিন্ধি থাকিম, আৰু গাহৰি বিকি নহ'লে কাইলৈ পৰা হাতী কাটিম। ধৰক ইয়াক তাইতকৈ বৰ দিগদাৰ কৰি আছে। মোৰ হাতৰ পৰা আজিলৈকে বটিয়া মাছে ওলাই যাব পৰা নাই, ই পাৰিব হে। আইও বটি, মই মৰিলো। নাই মৰা অ, তুমি হস্পিটেলতে আছা। হেয়া হ'লেই পটককৈ, সেইকণকে সি ইমান ৰামচে তেতো ফালিছে অ। হৈ গ'ল ভাইটি, তোমাৰ মূৰটো ঘূৰাইছে নি? মূৰটো ঘূৰালে ক'বা, হাতুৰিটো মাৰি ফালি পেলাম। যাওক যাওক, বাকী কেইজনকো মাতি দিয়ক। অ ধমেশ্বৰীহঁত, বুদেশ্বৰীয়া ভিতৰলৈ সোমাই আহ, বেজি ল'ব লাগে। বহি দিয়ক বহি দিয়ক, বিচনাখনতে বহক। আমাৰ এওঁক দি দিয়কচোন ঠিককে, বৰ আহোঁ আহোঁ কৈ আছিলে। দুখেই নাপালো, খাই খাই যিখন চৰ্বি কৰি থৈছে ক'ত দুখ পাব আৰু। ভণ্টি আহা, তুমি আহা। বুদেশ্বৰী যা, বেনিডাল দাঙি দিয়া, বেজি হাতত দিম নে বেনিত দিম? বেনিডালতে দি দিয়ক, উকনিবৰ কৰোণা নহয়। হৈ গ'ল, এতিয়া তুমি কৰোণা ভাতৰ লগত চুবাই খাই পেলাব পাৰা। তেতিয়াহে শান্তি লাগিছে অ, চবে ভেকচিনটো লৈ ল'লো, এতিয়া কৰোণাৰ পৰা চিন্তা নাই আৰু। তেতিয়াহ'লে ছাৰ আমি গৈ থাকোঁ নে কি? ঠিক আছে, যাওক যাওক, পিছে ভেকচিন ল'লে বুলি আকৌ সেই উদং দিনৰ গৰু নিচিনাকৈ ঢপলিয়া নুফুৰিব, মই গেৰাণ্টি দিব নোৱাৰোঁ, ভেকচিন দিয়াৰ পাছতো কৰোণা হৈ যাব আকৌ দেই, এইটো মোৰ ৰিক্স নাই, মই দিয়াৰ বস্তু অকল দিহে দিলোঁ। একো নাই দিয়ক, ওলাই নাযাওঁ, এইকেইদিন মই ঘৰ পাই গাহৰি বিকি আছোঁ, ঘৰতে কাটি থৈছোঁ, মানুহে ঘৰ পাই নিছেহি, বাহিৰলৈ ওলাই যোৱাই নাই বাৰু। এই ভেকচিন দিয়া আকৌ ছাইড ইফেক্ট হ'ব পাৰে দেই, এই মিহি মিহিকৈ জ্বৰ উঠিব পাৰে, পেৰাষ্টামল খাই দিব, আৰু যদি কাহ হয় নহয় কক চিৰাপ খাই দিব। ঠিক আছে দিয়ক, হ'ব যাওক। ডক্টৰ চাহাব আহিছো। মুলেছ তুমি কিহত যাবা? আমাৰ লগতে যাব পাৰিবা, টাটা চুমু এখন লৈ আহিছিলো, চিট আছেই, যোৱা যদি ব'লা আমাৰ লগতে। হয় নি ধমেশদা, যাম যাম, কেলে নাযাম, মোৰ পইচাটো বাচিব, আপুনি বৰ ভাল মানুহ দেই ধমেশদা, আজি ৰাতি আপোনালোকৰ ঘৰলৈ গাহৰি মাংস এপোৱা দি পঠিয়াম দেই। হ'ব দিয়া, একো নাই। তেন্তে ৰাইজ, আজি ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকে ছাবস্ক্ৰাইব কেলে নকৰে বাৰু, হয় এনেই এনেই চাই থাকে যে, ছাবস্ক্ৰাইব কৰি ল'ব আকৌ, আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, আৰু এই ভিডিঅ'টোত মাস্ক ব্যৱহাৰ কৰা হোৱা নাই, কাৰণ মাস্কখন পিন্ধাই দিলে বহুত দিগদাৰ হয়, দৌৰি ফুৰে মাস্কখন এফালে এফালে, সেইকাৰণে ব্যৱহাৰ নাই কৰা দেই, ডাইৰেক্ট নধৰিব আৰু। তেতিয়াহ'লে আজিলৈ বাই বাই, যদি ভিডিঅ'টো ভাল পালে ধন্যবাদ।